Hello everyone, this is Sharma Bhai and you are watching Sharma Bhai 27 vlog. তো আজি এখন বিয়াত আহিছোঁ, মেৰেজ পাৰ্টি এছিয়ান পেলেচ ভঙাঘৰ বিয়া খাবৰ কাৰণে আহিছোঁ। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বলক এয়া চাওক ইমান ধুনীয়াকৈ বনাইছে ডেক'ৰেশ্যন চাওক, লাইটনিং লাইট চাওক, ডেক'ৰেশ্যন চবতে ফেন আছে, লাইট আছে আৰু ডেক'ৰেশ্যন চব ফুল চুল লগাইছে। প্লাষ্টিক হয়, চব প্লাষ্টিকৰ ডেক'ৰেশ্যন, আচল ফুল ইউজ কৰাই নাই। লাইটবোৰ আচল, ডেক'ৰেশ্যনবোৰ প্লাষ্টিক, চব প্লাষ্টিক ভিতৰত চলি আছে ফাংচন, দেখাব চেষ্টা কৰিম বলক। এই চব ষ্টাৰ্টাৰ দিছে, পনীৰ আৰু ভেজ পকৰা দিছে, পনীৰ পকৰা আৰু ভেজ পকৰা চব ইমান ধুনীয়া, খাই ভালে টেষ্টি লাগিছে, বহুত ধুনীয়া বনাইছে চব গাইছ, চব পূৰা অভাৰভিউ দিছে আপোনাক চব। এই চব চাওমিন মাঞ্চুৰিয়ানৰ লগত চব ইমান ধুনীয়া। মই খাই আহিলোঁ, এতিয়া মই বাহিৰত খোজকাঢ়ি আছোঁ। এটা চাওক গাড়ী পাৰ্কিং ফেচিলিটিছো আছে, চাওক পিছফালে হোটেল আছে, আপুনি আহি ইয়াতে থাকিব পাৰে। আৰু বহুত ডাঙৰ এৰিয়া হয়, বহুত ডাঙৰ পাৰ্কিঙৰো ফেচিলিটি আছে। এইবিলাক বেছি বিয়াৰ কাৰণে হয়, যিকোনো ইভেণ্ট ইয়াতে অৰ্গেনাইজ কৰিব পাৰে আপুনি। ধৰি লওক বাৰ্থডে, মেৰেজ এনিভাৰ্চাৰী, তাৰপিছত মেৰেজ, এনেকুৱা ধৰণৰ আৰু কৰিব পাৰে আপোনাৰ। বহুত সস্তাত হৈছে, ভাল লাগিছে। খানা একদম পূৰা ভাল আছিলে, চিকেন আছিলে, ডাক মিট আছিলে। ডাক মিট নাখাওঁ কাৰণ ভাল নালাগে, ডাক মিট খাই হাই প্ৰেছাৰৰ কাৰণে বেয়া হয়। তাৰপিছত চিকেন আছিলে, ফ্ৰাইড ৰাইচ আছিলে, তাৰপিছত পোলাও আছিলে, ৰাইচ আছিলে আৰু বিভিন্ন ধৰণৰ আছিলে, সিমান চোৱা নাই মই, কিন্তু সিমান চাইছোঁ। ষ্টাৰ্টাৰত চিকেন আছিলে, পনীৰ আছিলে আৰু ভেজ পকৰা আছিলে। তো মই চিকেন আৰু পনীৰ খাইছিলোঁ ষ্টাৰ্টাৰত, আৰু কফিও দিছে, জুচ দিছে। মই কফি খাইছোঁ, কফি খাই বহুত ভাল লাগিছে। 2 কাপ মাৰিয়ে দিলোঁ, আকৌ আপুনি 2 কাপ মাৰি দিছোঁ কফিত। তাৰপিছত ষ্টাৰ্টাৰ একদম ভাল লাগিছে আৰু দবাই খাইছোঁ ষ্টাৰ্টাৰ। তাৰপিছত খোৱাটো মই কমকৈ খাইছোঁ, 1 প্লেট খাইছোঁ অকল, আৰু বাৰ লোৱা নাই। মোৰ পিছফালে দেখিছে পাৰ্কিং আছে, তাৰপিছত কিমান দীঘল জেগা হয়, পাৰ্কিং ইমান আছে, গাড়ী বাইক চব থ'ব পাৰে। এয়া চাওক পাৰ্কিঙৰ ফেচিলিটিছ চাওক, কিমান দীঘল ডাঙৰ গাড়ী লৈ। মই ভাঙাঘৰ মোৰ নিজৰ ফেমিলিৰ লগত আহিছোঁ, মোৰ সৰু ভাইটি, মোৰ মা আৰু মই। চাওক মানুহবোৰ আহি আছে, গাড়ী লৈ যাব। চাওক আৰু গাড়ী আহিব, চিকিউৰিটিয়ে নিজৰ কাম কৰি আছে, চিকিউৰিটিটা চব গাড়ী এণ্ট্ৰি লৈছে, পাৰ্কিং কৰিব। মোক কোৱা নাই হা, বেয়া নাপাব, বেলেগক কৈছে। ইয়াতে হোটেল আছে, আপুনি আহিব পাৰে। এইটো ইয়াৰ পিছত লিফ্টৰ ফেচিলিটি আছে। আপুনি যদি সেৱন কৰিব হোটেলত, যদি আপুনি হয় বুক কৰিছে ৰুম, তেতিয়াহ'লে আপুনি ফেচিলিটিছ এনেও পাব। এণ্ট্ৰি পইণ্ট, এইটো গাড়ী এণ্ট্ৰি কৰিছে।
ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।